মই ভালে আছোঁ বুলি কোৱা কথাটো কেতিয়াবা আটাইতকৈ ডাঙৰ মিছা হয়। হাঁহিৰ আঁৰত লুকাই থাকে এটা নীৰৱ বেদনা। মানুহে ভাবে মই হয়তো একেবাৰে ঠিকেই আছোঁ, কিন্তু হৃদয়ৰ ভিতৰত এটা নিঃশব্দ ধুমুহা বৈ থাকে। কেতিয়াবা শব্দবোৰ মুখলৈ আহিও ওলাই নাযায়, কাৰণ সকলো কথা সকলোৰে আগত ক'ব নোৱাৰি। সেইবাবে হাঁহি থওঁ, কওঁ মই ভালেই আছোঁ, কিন্তু অন্তৰত জানো এইটো কেৱল এটা নীৰৱ মিছা। ৰাতি নীৰৱ হ'লে সেই মিছাটো আৰু ডাঙৰ হয়, কাৰণ সেই সময়ত হৃদয়টোৱে সত্যটো জানে। হয়তো এদিন কোনোবাই সঁচাকৈ বুজিব যে মই ভালেই আছোঁ বুলি কোৱা কেতিয়াবা সত্যৰ শেষ সীমা।